নিশ্চয়কৈ এইবাৰ নগাঁও আৰক্ষীয়ে কৰায়ত্ব কৰিছে দুটাকৈ দুধৰ্ষ ডকাইত। নগাঁৱৰ বিভিন্ন প্ৰান্তত এই ডকাইত দুটাই ডকাইতি কাণ্ড সংঘটিত কৰিছিল। ড্ৰাগছত আসক্ত এই দুজন যুৱকক ইতিমধ্যে নগাঁও আৰক্ষীয়ে কৰায়ত্ব কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে। আফটাৰ হুছেইন নামৰ এগৰাকী ব্যক্তিৰ এজাহাৰৰ ভিত্তিত নগাঁও আৰক্ষীৰ জুনমণি ৰাভাই ইতিমধ্যে গ্ৰেপ্তাৰ কৰা দীপবনি আৰু পলাশ জমিদাৰ নামৰ এই দুজন দুৰ্ধৰ্ষ ডকাইতক ইতিমধ্যে নগাঁও আৰক্ষীয়ে কৰায়ত্ব কৰিছে। আৰু এই মুহূৰ্তত মোৰ সহযোগী হিমাংশুৱে দেখুৱাব দুৰ্ধৰ্ষ ডকাইতকেইটাৰ দৃশ্যাংশ। কমপ্লেইনেণ্ট আছিলে এজন আখতাৰ হুছেইন, তেখেত শিঙি মাৰিৰ হয়। তেখেতে আমাক জনোৱা মতে যোৱাকালি ৰাতিপুৱা প্ৰায় 3:30-4 বজাত তেওঁ যোৰহাটৰ পৰা নগাঁও অভিমুখে আহি আছিলে। বৰঘাট বাইপাছত তেওঁ বাছৰ পৰা নামিছিলে আৰু তেওঁ টাউন অভিমুখে আহি থকা অৱস্থাত দুজন ল'ৰাই তেওঁৰ ডিঙিত চুৰি ৰাখি লগত থকা মোবাইল আৰু 12,000 টকা লৈ কাঢ়িলৈ পলাই গৈছিলে। আমি গম পালোঁ, সেই হিচাপে ইনিচিয়েটিভ ল'বলৈ মানে যত্নবান হ'লোঁ আৰু সৌভাগ্যক্ৰমে আজি আমি আটক কৰিবলৈ সক্ষম হ'লোঁ দুয়োজনকে। লগত থকা মোবাইল ফোনটো আমি ৰিকভাৰ কৰিলোঁ আৰু টকা পইচাও অলপ পাইছোঁ তেওঁলোকৰ হাতৰ পৰা, প্ৰায় 5-6 হাজাৰমান টকা হ'ব আৰু মোবাইল ফোনটো আমি পালোঁ। স্কডেমি, এন অনলাইন লাৰ্নিং এপ, এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষাৰ সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।